আমি নাজিৰ আহমেদ এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। মিনাৰেল বটল কিনিবলৈ যাওঁতে আপোনাক ঠগিছে নেকি দোকানীয়ে? আপুনি বিছলেৰী পানী বটল বিচাৰোঁতে বেলশ্ৰী, ব্ৰিছলে আদি বটল আপোনাক দিয়া হৈছে নেকি? যদি দোকানীয়ে আপোনাক ফেক প্ৰডাক্ট দিছে তেন্তে আপুনি অভিযোগ দিব পাৰে আৰু আপোনাৰ অভিযোগৰ ভিত্তিতে দোকানী জেললৈ যাবলগীয়া হ'ব পাৰে। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। দোকানীয়ে নকল মিনাৰেল ৱাটাৰ বটল দিছে নেকি? যদি আপোনাক দোকানীয়ে নকল মিনাৰেল ৱাটাৰ বটল দিছে তেন্তে আপুনি অভিযোগ দিব পাৰিব। দোকানীয়ে নকল সামগ্ৰী দি আপোনাক ঠগিছে নেকি? যদি দোকানীয়ে আপোনাক নকল সামগ্ৰী দিছে, নকল পানী বটল দিছে, তেতিয়াহ'লে আপুনি অভিযোগ দিব পাৰে। লগে লগে অভিযোগ দিয়ক, দোকানী যাব জেললৈ। এটা বিশেষ নম্বৰ দিয়া হৈছে, এটা বিশেষ নম্বৰ ঘোষণা কৰা হৈছে, সেই নম্বৰটোত অভিযোগ দিয়ক। দোকানত থকা প্ৰতিটো সামগ্ৰী পৰীক্ষা কৰক, কি সামগ্ৰী আপোনাক দিয়া হৈছে, সেয়া লাগে মিনাৰেল বটল হওক নাইবা আন কোনো সামগ্ৰীয়ে হওক, আপুনি অভিযোগ দিব পাৰে। অভিযোগ দি আপুনি যিজন দোকানীয়ে আপোনাক সেই সামগ্ৰী দিয়ে সেই দোকানীজনক আপুনি জেললৈ প্ৰেৰণ কৰিব পাৰে। এটা বিশেষ নম্বৰ ঘোষণা কৰা হৈছে, দোকানীয়ে নকল মিনাৰেল বটল যদি দিছে আপোনাক, লগে লগে আপুনি অভিযোগ দিব পাৰে। এটা দোকানীয়ে নকল সামগ্ৰী, যিকোনো কেৱল মিনাৰেল ৱাটাৰ বটল বুলিয়ে নহয় আন যিকোনো সামগ্ৰী যদি আপোনাক দিছে তেন্তে আপুনি অভিযোগ দিব পাৰিব। লগে লগে অভিযোগ দিব লাগিব। চৰকাৰৰ তৰফৰ পৰা, খাদ্য আৰু অসামৰিক যোগান বিভাগৰ তৰফৰ পৰা এটা বিশেষ নম্বৰ দিয়া হৈছে আৰু সেই নম্বৰটোত আপুনি যোগাযোগ কৰি কোনবিধ সামগ্ৰীত আপোনাক ঠগিবলৈ চেষ্টা কৰিছে দোকানীয়ে আপুনি জনাব পাৰিব আৰু লগে লগে সেই দোকানীজনৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হ'ব। 1800-345-3588 নম্বৰত আপুনি অভিযোগ দিব পাৰে। অভিযোগ দিয়াৰ বাবে চৰকাৰে এই বিশেষ নম্বৰটো ঘোষণা কৰিছে। নম্বৰটো হৈছে 1800-345-3588। এই নম্বৰটোত আপুনি ততালিকে অভিযোগ দিব লাগে আৰু তাৰপিছত আৰক্ষীয়ে সেই দোকানীজনৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব। এই নম্বৰটো আপুনি এতিয়াই মোবাইলত ছেভ কৰি লওক, কাৰণ একাংশ ব্যৱসায়ীয়ে ভুৱা সামগ্ৰী বিক্ৰী কৰি আছে আৰু যি সামগ্ৰী আপোনাৰ স্বাস্থ্যৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিবলৈ যথেষ্ট। অসাধু এইসকল ব্যৱসায়ীক শিক্ষা দিবলৈ চৰকাৰে লৈছে বিশেষ পদক্ষেপ। এতিয়া বজাৰত বিভিন্ন ব্ৰেণ্ডৰ মিনাৰেল ৱাটাৰ উপলব্ধ, যি মিনাৰেল ৱাটাৰে আপোনাৰ দেহত ক্ষতি কৰিব পাৰে। বিভিন্ন সামগ্ৰী উপলব্ধ, যি সামগ্ৰী আপোনাৰ দেহত বিভিন্ন ৰোগৰ সৃষ্টি কৰিব পাৰে। এনে যদি দুই নম্বৰী সামগ্ৰী আপোনাক দোকানীয়ে দিছে, দোকানীয়ে যদি আপোনাক দুই নম্বৰী মিনাৰেল ৱাটাৰ দিছে, তেতিয়াহ'লে আপুনি অভিযোগ দিব পাৰে চৰকাৰক 1800-345-3588 নম্বৰত আৰু সেই অভিযোগৰ ভিত্তিত আৰক্ষীয়ে, চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব আৰু সেই দোকানীজন জেল পৰ্যন্ত যাবলগীয়া হ'ব। আপুনি যিবোৰ সামগ্ৰী ক্ৰয় কৰে, আপুনি যি মিনাৰেল ৱাটাৰ ক্ৰয় কৰে, সেইবোৰ ভালদৰে পৰীক্ষা কৰক, ভালদৰে নিৰীক্ষণ কৰক। যদি দোকানীয়ে আপোনাক ভুৱা সামগ্ৰী হাতত তুলি দিছে তেন্তে 1800-345-3588 নম্বৰত অভিযোগ দিয়ক। দোকানীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব অসম চৰকাৰে।